কি হল? মই নেখেলোঁ এতিয়া, মোৰ মুড নাই, খেলা মুড নাই। আকৌ কি হয়, গাটো বেয়া লাগিছে? এইয়া মই কি কৈ দিব লাগে? মই কি কৈ কি কৰি দিম কি? মই মাৰি আছো কেলে তই? আকৌ আকৌ এইয়া চা চা, মই লাষ্ট এবাৰ ক'ম, মই মাৰিব লাগিব নেকি নে মই খং উঠিব লাগিব? আৰে চাওঁ ইয়াত খং উঠো নেকি? মই মই নেখেলোঁ, তই যা আই। মই নেখেলোঁ বুলি কৈছোঁ নাই মই। আৰে এই চাহ কি কৰিছে চাহ, কি কৰিছে চাহ, মই চব মানুহক দেখাই দিম এতিয়া। চাহ চাহ চাহ, এই কি কৰিছে চাহ মোৰ লগত, চাহ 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 চাহ, মই চবক দেখাই দিছোঁ চাহ চাহ। তই নিজে লাষ্ট পাবি তেতিয়া গম পাই যাবি। চাহ কি কৰিছে দেখিছ, দেখিলি দেখিলি, সি কি কৰিছে মোক দেখিলি দেখিলি? চাহ চাহ মাৰিছ, তই মোক মাৰিছ নহয়, তই মোক মাৰিছ, তো তই মোক মাৰিছ নহয়, তই মোক মাৰিছ নহয়, তই মোক মাৰিছ, তোক আকৌ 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 তই মোক, চাহ তই মোক মাৰিছ নহয়, মাৰিবি মই মাৰিবি নি মাৰিব নি মাছ মাছ চাওঁ, তোৰ দম চাওঁ, দম দম কিমান দম আছে, কিমান দম আছে চাওঁ, তাৰ পৰা খং উঠিছে দেখাইছো, নাক মই ভাঙি দিম, মই নাক মই ভাঙি দিম, ভালেই হৈছে তো বাই বাই কৈ দে, বাই বাই কৈ দেওঁ। Wow.